মাইনা নথকাত মই ৰুমত অকলে অকলে কি কৰি আছো দেখাইছো আপোনালোকক ৰ'ব। এয়া বিছনা পূৰা ৰেডি কৰি লৈছোঁ, ইয়াত দুটা গাৰু একদম আউজি ল'বলৈ, এখন কম্বল লৈ ল'ম গাত, আৰু এইখিনি পিছা বুট পেকেটত থকা, আৰু এইটো হাতত ৰিম'ট, আৰু এইটো টিভি লগাই লৈছোঁ। এতিয়া চাম আৰু কি দি আছে দেখাইছোঁ ৰ'ব আপোনালোকক। ছনি মেক্সত ছুপাৰ কিলাৰী 4 দি আছে এতিয়া, এইখনকে অলপ চাম এতিয়া। এতিয়া অলপ আৰাম কৰি চিনেমা এখন চাম, এখন চিনেমা লাগি আছে মেক্সত ছুপাৰ কিলাৰী 4, আৰু কম্বলখন লৈ লওঁ। এইখিনি বুট পিছা, আৰু এইটো ৰিম'ট, চাওঁ গোটেইখন চিনেমা চাব পাৰিলোঁ নোৱাৰিলোঁ, সময় হ'লে চাম আৰু, সময় নহ'লে নাচাওঁ আৰু। চিনেমা চাই চাই দাংবডি কাটিম, দাংবডি লৈ আহিছোঁ কাঁহিত, চিনেমাও চাই থাকিম দাংবডিও কাটি থাকিম। আজি দাংবডি ভাজি খাম, আলু নিদিওঁ আজি, অকল গোটা দাংবডি, আলুবোৰ বৰ বেছি খাব মন নাযায়। আজি অকণমান চাইজটো ডাঙৰ ডাঙৰকৈ লৈছোঁ, এনেকৈ অলপ দীঘল দীঘলকৈ খাম, সদায় একেধৰণে খাই আমনি লাগে সৰু সৰুকৈ, যিহেতু আলু নিদিওঁ এনেকৈ, সেইকাৰণে এনেকৈ অলপ ডাঙৰ ডাঙৰ কৰিছোঁ। আপোনালোকে কোনটো ৰঙৰ দাংবডি খাই ভাল পায় কওকচোন, এই গ্ৰীণ ৰঙৰটোনে নে ব্লেক, কমেণ্টছত জনাব কোনটো খাই ভাল পায়। আধাতে মাতকৈও কমকৈ ভাত অলপ পাতি দিছোঁ, আৰু এইফালে দিনৰ দাইল অলপ আছেই, দাইল আছে মানে দাইল মই ৰাখিছোঁৱেই বাৰু দিনতে বনাই, গৰম দিন হওক বা ঠাণ্ডা দিন হওক অকলে থাকিলে মই এনেকৈ দুবাৰ কাৰণে দাইল বনাই দিওঁ, দিনত খালে, দিনত বনাই খালে তাৰমানে ৰাতিলৈ বনাই থৈ দিওঁ আৰু অলপ। এইফালে চব্জিও কটা হৈ গ'ল, দাইলখিনিত দিনত কিন্তু নিমখ অকণমান কম হৈছিলে, এতিয়া অকণমান গৰম কৰি কিনে তাতে নিমখ অলপ দি দিব লাগিব। এইফালে ভাতৰ হুইচেল মাৰিলে, এইটো অফ কৰি দিওঁ। মই যদিও এটা এক্সপাৰ্ট ৰান্ধনি নহয়, তথাপিও কথা এটা কওঁ, দাংবডি মই অলপ কেঁচা কেঁচা হৈ থাকিলে ভাল পাওঁ খাবলৈ, যেনেকৈ লাই, সৰিয়হ পাতৰ ভাজি এনেকুৱাবিলাক, অলপ মানে বেছি সিজালে বেয়া পাওঁ, কিছুমানে বেছি সিজাই মানে খাবলৈ বেয়া লাগে বেছি সিজি গ'লে, আৰু ঢাকনটো নিদিয়াকৈ ভাজিলে বেছি ভাল লাগে, কালাৰটো ধুনীয়া হৈ থাকে। এতিয়া পিঁয়াজ কাটি আছোঁ, চকু পানী উলিয়াই দিছে পিঁয়াজে,
পিঁয়াজ বহুত দূৰৰ পৰা কাটিছোঁ দেখিছে, ওচৰৰ পৰা কাটিলে একদম পানী ওলাই আহে। মোৰ পিছে খানা ৰেডি হৈ গ'ল, এয়া ভাত বাঢ়িও ল'লোঁ। ভাত, এটুকুৰা টেঙা, যিটো দাইলখিনি বইল, আৰু এই ডাংগুটি ভাজি, এনেকৈ আজি মই এতিয়া ভাত খাবলৈ বহিছোঁ। এয়া আৰু আপোনালোকে যদি এতিয়াও খোৱা নাই খাই ল'ব, আৰু ভিডিঅ'টোৰ পৰাও বিদায় লওঁ। ঠিক আছে, আকৌ নেক্সট ভিডিঅ'ত লগ পাম সকলোকে। আজিলৈ বাই বাই। নাচালে তুমি চাবানে, ভাল লাগিছে।